যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ কেতবোৰ খবৰ লৈ পুনৰ আপোনালোকৰ সন্মুখত মই বিজু কুমাৰ ডেকা উপস্থিত হৈছো আৰু এই সুবুৰিয়া যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ 65% অধিক ভূমি অঞ্চল ইতিমধ্যে জনগণ সমৰ্থিত পিপুলস ডিফেন্স ফৰ্চৰ হাতত যোৱাৰ সময়ত বাকী থকা অঞ্চলছোৱাত নিজৰ আধিপত্য সুৰক্ষিত বা অক্ষত ৰখাৰ ক্ষেত্ৰত সামৰিক জুন্তা বাহিনীয়ে বিশেষ তৎপৰতা অৱলম্বন কৰা দেখা গৈছে এই ক্ষেত্ৰত ভাৰত চৰকাৰৰ পৰা সহায় ভিক্ষা কৰি বিমুখ হৈছে চীনৰ পৰা সহায় ভিক্ষা কৰি বিমুখ হৈছে কিয়নো সশস্ত্ৰ সংগ্ৰাম চলাই থকা সশস্ত্ৰ বিদ্ৰোহীসমূহক যুদ্ধ পৰিহাৰ কৰি আলোচনাৰ মেজলৈকে অহাৰ বাবে ভাৰতৰ পৰা যিখিনি সহায় ভিক্ষা কৰিছিল জুন্তা চৰকাৰৰ তৰফৰ পৰা সেই ক্ষেত্ৰত ফেডাৰেল ডেমক্ৰেচিৰ কথা কৈ বিমুখ কৰিছে জুন্তা বাহিনীক অৰ্থাৎ ছিনিয়ৰ জেনেৰেল মিন আং লাইং বিমুখ হৈ গৈছে ভাৰতৰ পৰা ঠিক একেদৰে চুবুৰীয়া চীনৰ পৰা যিখিনি সহায় ভিক্ষা মাগিছিল যে চীনে হস্তক্ষেপ কৰিব লাগে জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফৰ্চক বুজাব লাগে যুদ্ধ কৰিব নালাগে আলোচনাৰ মেজলৈ আহিব লাগে বুলি হস্তক্ষেপ কৰাৰ বাবে চীনক অনুৰোধ জনাইছিল থ্ৰী ব্ৰাদাৰহুড এলায়েন্সক যুদ্ধ পৰিহাৰ কৰি আলোচনাৰ মেজলৈ অহাৰ বাবে চীনৰ সহায় বিচাৰিছিল কিন্তু চীন এই ক্ষেত্ৰত নিমাত নীৰৱ এতিয়া কথা হ'ল যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ কেতবোৰ ছবি আমাৰ সন্মুখত ভাহি আহিছে আমাৰ হাতত পৰিছে যিসমূহ দৃশ্য সম্পাদিত ৰূপতো কিছুমান দৃশ্য আমি আপোনালোকক দেখাব নোৱাৰোঁ এনে এক পৰিৱেশ যিসমূহ অঞ্চল ইতিমধ্যে বাৰ্মিজ সেনাক আঁতৰাই পিপুলছ ডিফেন্স ফৰ্চ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে নিজৰ কব্জালৈকে আনিছে সেইসমূহ অঞ্চলত পুনৰ নিজৰ কব্জালৈ নিবৰ বাবে বাৰ্মিজ সেনাবাহিনীয়ে আকাশমাৰ্গেৰে তাত বোমা নিক্ষেপ কৰিছে আকাশমাৰ্গেৰে ধাৰাসাৰ দিনে নিশাই যিকোনো মুহূৰ্তত বোমা বিস্ফোৰণ সংঘটিত কৰাৰ ফলত অগণন লোক তাত নিহত হৈছে আহত হৈছে এনেকুৱা এটা দৃশ্য যিটো দৃশ্য আমি আপোনালোকক দেখাব নোৱাৰোঁ তাৰ এক চমু বিৱৰণী আপোনাৰ সন্মুখত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ এটা অঞ্চল টাং নেশ্যনেল লিবাৰেশ্যন আৰ্মীৰ অধ্যক্ষিত এটা অঞ্চল সেই সশস্ত্ৰ বিদ্ৰোহী সংগঠনটোৱে বাৰ্মিজ আৰ্মীৰ কেম্পসমূহ ধ্বংস কৰি সেই অঞ্চলটো নিজৰ কব্জালৈকে লৈ গ'ল তাৰ পাছত দুদিন পাছত তাত বোমা নিক্ষেপ কৰিল আকাশমাৰ্গেৰে বাৰ্মিজ সেনাই সেই যি আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰিল বাৰ্মিজ আৰ্মীয়ে তাত বহু পুৰুষ মহিলা ঘটনাস্থলীতে নিহত হ'ল এতিয়া এটা ভিডিঅ' আমাৰ হাতত পৰিছে সেই ভিডিঅ'টো আপোনালোকক দেখাব নোৱাৰোঁ সম্পাদিত ওপৰতো আপোনালোকক দেখাব নোৱাৰোঁ সেয়া হ'ল এনেধৰণৰ যে সেই যি আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰিছিল বাৰ্মিজ আৰ্মীয়ে জেট ফাইটাৰে সেই বোমা নিক্ষেপৰ ফলত এগৰাকী মহিলা ঘটনাস্থলীতে নিহত হ'ল আৰু নিহত হোৱা মহিলাগৰাকী কাষত সেইখিনি সময়ত আছিল এটি দেৱশিশু মাতৃ ঢলি পৰিল বোমা বিস্ফোৰণত বোমা নিক্ষেপত লগত থাকিল কণমানি দেৱশিশুটি প্ৰায় 14 ঘণ্টাৰ পাছত দেৱশিশুটি মৃত মাতৃৰ কাষত পৰি থকা অৱস্থাত এইটো সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ গেৰিলাই টি এন এল এৰ কেডাৰে গৈ সেই মৃত মহিলাগৰাকীৰ কাষত দেৱশিশুটি উদ্ধাৰ কৰিছে কি ভয়াৱহ কি মৰ্মান্তিক দৃশ্য এনেধৰণৰ দৃশ্যসমূহ সম্পাদিত ৰূপতো আমি আপোনালোকৰ সন্মুখত দেখাব নোৱাৰোঁ মানৱ অধিকাৰ কেনেদৰে লুণ্ঠন হৈছে ম্যানমাৰৰ ভূখণ্ডত সেই দৃশ্য ইতিমধ্যে ৰাষ্ট্ৰসংঘৰ কেতবোৰ তথ্যই স্পষ্ট কৰি দিছে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগৰ হাই কমিশ্যনৰ তৰফৰ পৰা স্পষ্ট ভাষাৰে বাৰ্মিজ জুন্তা যিগৰাকীৰ নেতৃত্বত ছিনিয়ৰ জেনেৰেল মিন আং লাইঙৰ নেতৃত্বত সামৰিক শাসন চলি আছে বৰ্বৰোচিতভাৱে তাত যি আন্দোলন সশস্ত্ৰ আন্দোলন তাক নৎসাত কৰাৰ বাবে তাক দমন কৰাৰ বাবে যেনেধৰণৰ কৌশল আকাশমাৰ্গেৰে যিকোনো মুহূৰ্তত যিকোনো নিৰীহ জনগণৰ বসতি প্ৰধান অঞ্চলত বোমা নিক্ষেপ কৰি থকা হৈছে সেই দৃশ্যসমূহ দেখিলে আপোনাৰো গাৰ নোম সিঁয়ৰি উঠিব বৰ্বৰোচিত অতি বৰ্বৰ সেনাবাহিনী হিচাপে পৰিচিত বিশ্ববাসীৰ সন্মুখত এই জুন্তা বাহিনীক শাসনৰ গাদীৰ পৰা আঁতৰাই দেশখনত পুনৰ গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ বাবে জনগণ
মিয়ানমাৰৰ সৰ্বসাধাৰণ ৰাইজ প্ৰথম অৱস্থাত কিন্তু হাতত অস্ত্ৰ তুলি লোৱা নাছিল প্ৰথম অৱস্থাত গণতান্ত্ৰিকভাৱে জুন্তা সামৰিক বাহিনীক শাসনৰ গাড়ী এৰি তাত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে দাবী জনাইছিল কিন্তু নিৰ্বিকাৰ নিজৰ অধিকাৰ নিজৰ শাসনৰ বাকজৰি নিজৰ হাতত ৰখাৰ ক্ষেত্ৰত অটল হৈ থকা এইগৰাকী ছিনিয়ৰ জেনেৰেল মিন আং লাইং তেওঁ আৰু তেওঁৰ বাহিনীক উফৰাৰ ক্ষেত্ৰত পৰৱৰ্তী কালত গণতান্ত্ৰিক আন্দোলন পৰিহাৰ কৰি সশস্ত্ৰ পন্থা অৱলম্বন কৰিবলৈ বাধ্য হ'ল ম্যানমাৰৰ জনগণ বীৰৰ ভূমি বুলি কোৱা হয় ম্যানমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ ভৰপূৰ এইখন ম্যানমাৰত এতিয়া প্ৰতিখন পদে প্ৰতিটো অঞ্চল প্ৰতিটো ডিভিজনত এতিয়া কেৱল মাত্ৰ হাহাকাৰ যুদ্ধৰ বিভীষিকা 3.5 লাখতকৈ অধিক লোক বিগত 8 মাহত তাত কক্ষচ্যুত লক্ষ্যচ্যুত বা গৃহহীন হ'বলগীয়া পৰিৱেশৰ সূচনা হ'ল এনে খণ্ডিকখনত 65% অধিক অঞ্চল নিজৰ কব্জালৈকে লৈ গৈছে পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠন হয় বাকী ৰোৱা অঞ্চলচোৱাত নিজৰ অধিকাৰ সাব্যস্ত কৰাৰ বাবে যেনেধৰণৰভাৱে আকাশমাৰ্গেৰে আক্ৰমণ চলাই আছে এই আকাশমাৰ্গেৰে চলোৱা আক্ৰমণ বোমা নিক্ষেপত হাজাৰ হাজাৰ লোক হতাহত হ'বলগীয়া পৰিৱেশৰ সূচনা হৈছে যাক লৈ সমগ্ৰ বিশ্বৰ বিভিন্ন শক্তিশালী ৰাষ্ট্ৰই কঠোৰ ভাষাৰে নিন্দা কৰিছে এই জুন্তা বাহিনীক কিন্তু জুন্তা বাহিনীয়ে নিজৰ ক্ষমতা হাতত ৰখাৰ ক্ষেত্ৰত অটল হৈ আছে তাত গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰা নাই আৰু তাৰ বিপৰীতে আলোচনাৰ কথা কৈছে চীনৰ সহায় ভিক্ষা মাগিছে ভাৰতৰ সহায় ভিক্ষা মাগিছে কিন্তু দুয়োখন দেশে এই ক্ষেত্ৰত নিবাদ ভাৰত চৰকাৰে বিশেষভাৱে স্পষ্ট কৰি দিছে ভাৰতৰ অভিমত যে গণতান্ত্ৰিক শাসন ব্যৱস্থা তাত প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত ভাৰতে ভূমিকা পালন কৰিব আৰু বাৰ্মিজ জুন্তাই সেই ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰিব লাগে বুলি উল্লেখ কৰিছে কিন্তু এই ক্ষেত্ৰত ছিনিয়ৰ জেনেৰেল মিন আং লাইঙে এই ক্ষেত্ৰত কোনো সদুত্তৰ দিয়া নাই তাৰ বিপৰীতে যি জনগণ সমৰ্থিত পিপুলছ ডিফেন্স ফ'ৰ্চৰ ওপৰত আৰু বাৰ্মিজ যিসমূহ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে সেইসমূহৰ ওপৰত নিৰ্বিচাৰে আক্ৰমণ চলাই গৈছে শেহতীয়া এক তথ্য দি এই প্ৰতিবেদন সামৰিব বিচাৰিম সেয়া হ'ল ভীষণ অৰ্থনৈতিক সংকটৰ দিশত আগবাঢ়িছে কোনোফালৰ পৰা যিসমূহ শক্তি তাত আহিব লাগিছিল সেই শক্তিসমূহ বন্ধ হৈ গৈছে ম্যানমাৰৰ ভূখণ্ডলৈ অহাৰ ক্ষেত্ৰত বিশেষকৈ তেল ক'ৰ পৰা আহিব ইলেক্ট্ৰিচিটি ক'ৰ পৰা আহিব সেয়া এক অতি জটিল প্ৰশ্ন হৈ থিয় দিছে 180 লিটাৰতকৈ অধিক ডিজেল বা পেট্ৰল কোনো লোকৰ হাতত যদি মজুত থাকে তেতিয়াহ'লে জুন্তা চৰকাৰৰ তৰফৰ পৰা স্পষ্ট কৰি দিয়া হৈছে যে তেওঁক জেললৈ নিক্ষেপ কৰা হ'ব আজীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হ'ব লেখীয়া এক কঠোৰ নিৰ্দেশনাও জাৰি কৰিছে মুঠতে তেলৰ অভাৱ হৈছে পেট্ৰল ডিজেলৰ সাংঘাতিক অভাৱ পেট্ৰল পাম্পসমূহৰ সন্মুখত মাজনিশালৈকে দীঘলীয়া শাৰী কিন্তু পেট্ৰল নাই ডিজেল নাই আহিব ক'ৰ পৰা চীনৰ পৰা যিখিনি আহিবলগীয়া আছিল সেইসমূহ পথ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে চান প্ৰদেশত ইতিমধ্যে থ্ৰী ব্ৰাদাৰহুড এলায়েন্সে তাত নিজৰ দখললৈকে নিয়াৰ পাছত সেই তেল অহাৰ পৰিৱেশ নাই এতিয়া বা গেছৰ ক্ষেত্ৰতো যিখিনি ব্যৱস্থা আছিল সেই গেছ সৰবৰাহো ইতিমধ্যে বন্ধ হৈ গৈছে ইলেক্ট্ৰিচিটি বন্ধ হৈ গৈছে ভীষণ ক্ৰাইচিছ আৰু যিসমূহ চিকিৎসালয় আছে হাস্পাতাল আছে সেইসমূহত শক্তিৰ অভাৱত ইলেক্ট্ৰিচিটিৰ অভাৱত এক দুৰ্যোগময় পৰিৱেশলৈ গতি কৰিছে মুঠতে দুৰ্ভিক্ষই লকেৰা নাই দুৰ্যোগে লকেৰা নাই এইখন যুদ্ধ বিধ্বস্ত ম্যানমাৰত আৰু যিকোনো পৰিৱেশ পৰিস্থিতিত যি পিপুলছ ডিফেন্স ফ'ৰ্চ আৰু সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহ আছে একত্ৰিতভাৱে বাৰ্মিজ জুন্তা চৰকাৰক ওপৰে তাত গণতান্ত্ৰিক শাসন ব্যৱস্থা প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত যি সশস্ত্ৰ পন্থা অৱলম্বন কৰি যুদ্ধ অব্যাহত ৰাখিছে সেই যুদ্ধ অবিৰত আছে আৰু যিকোনো পৰিৱেশ বা পৰিস্থিতিত যিকোনো সময়ত সামৰিক জুন্তা ছিনিয়ৰ জেনেৰেল মিন আং লাইঙে আত্মসমৰ্পণ কৰিবলগীয়া পৰিৱেশৰ সূচনা হ'ব পাৰে নহ'লে তেওঁ কোনো দেশলৈ পলায়ন কৰিবলগীয়া পৰিৱেশৰ সূচনা হ'ব পাৰে যুদ্ধ বিধ্বস্ত ম্যানমাৰ প্ৰতিটো মুহূৰ্তৰ ডাঙৰ খবৰ আমাৰ হাতত পৰা মাত্ৰকেই আপোনালোকৰ সন্মুখত দাঙি ধৰিম এতিয়ালৈ নমস্কাৰ